কংগ্রেস এআইইউডিএফৰ সিটিং গেটিঙক লৈ প্ৰতিক্ৰিয়া মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কংগ্ৰেছ এআইইউডিএফৰ মিত্ৰতাক ৰাইজে কেতিয়াও মানি নলয় আৰু দুয়োটা দলে পৰাস্ত হ'ব বুলি মন্ত্ৰীগৰাকীৰ মন্তব্য। প্ৰথম কথা, কংগ্ৰেছে কাক টিকট দিব তাত আমি বহুত বেছি মাথা নামাৰোঁ, কাৰণ সেইটো তেওঁলোকৰ নিজৰ স্বাধীনতা। কিন্তু UDF আৰু কংগ্ৰেছৰ যিটো বুজাবুজি তাক ৰাইজে কেতিয়াও মানি নলয়, গতিকে তেওঁলোকে যাকেই টিকট নিদিয়ক কিয় তেওঁলোক হাৰিব।